মৰ্ণিং কি খবৰ আপোনালোকৰ খবৰ নিশ্চয় ভাল আৰু আপোনালোকৰ আশীৰ্বাদত আমিও ভালেকৈ কৰি আছোঁ আৰু এয়া চাইছেনে মোক পুৰা মূৰত তেল পানী লৈ পেলাই ৰাতিপুৱাই ৰাতিপুৱাই তেনেকৈ ল'ব লগা হ'ল কাৰণ কিয় যোৱাকালিৰ পৰা নহয় মোৰ গাটো একেবাৰে বেয়া যোৱাকালি মানে হাতৰ বিষটো বহুত বেছি হৈছিলে এই ডিঙিৰ এইটো ছাইডৰ পৰা নহয় এনেকৈ হাতখনৰ বিষ পুৰা ৰাতি ৰাইজে আহিলেও শেষ দিলে দিলে মৰালে তাৰপিছতো মানে বহুত মানে বেয়া আৰু ৰাতি ভালকৈ শুব পৰা নাই এইটো ছাইডত শুলেও বিষ এইটো চাইডত শুলেও বিষ মই পূৰা ৰাতিকৈ মানে শুই আছোঁ মানে চিধাকৈ শুই আছোঁ তো তেনেকুৱা হৈছেতো ৰাতিপুৱা উঠিয়েই মই কি কৰোঁ কি নকৰোঁ এনেকুৱা হৈছোঁ হৈ পেলাই মূৰত পূৰা তেল লগালোঁ লগাই পেলাই গা ধুলোঁ গা ধুওঁতে ধূপটো সিজাই দিলোঁ খালী পানীৰে ভূপটো সিজাই দিলোঁ আৰু আজি ৰাতিপুৱা আজিৰ পৰা মৰমতৰ স্কুল চাৰে সাতটাত মানে আছিলে চাৰে সাতটাৰ পৰা ক্লাছ হ'ব বুলি কৈছিলে ত' সেই মৰমক ৰাতিপুৱা দূৰা দৌৰিকৈ উঠাই দিলোঁ উঠাই দি মই ভাত পানীও বনালোঁ ভাত পানী মানে আৰু কি মৰমৰ দইল ভাতখিনি বনালোঁ বনাই মেলি তাক ৰেডি কৰি পেলাই ঠিক পঠাব লৈছোঁ এনেতে আমাৰ পিছফালৰ যি ভাৰতীয়া আছে সিহঁতৰ ল'ৰাটো স্কুলত গৈছিলে তেওঁলোকে ৰিটাৰ্ণ আহিছে মই সুধিলোঁ কি হ'ল কৈছিলে নহয় বাইদেউ আজি স্কুল বন্ধ বুলি ক'লে মেছেজটো দিয়া নাই গ্ৰুপত মেছেজ দি দিলে যে অঁ মেছেজ দিয়া নাই বহুত ল'ৰা ছোৱালী আহিছে আহি পেলাই ঘূৰি গৈছে তাৰপিছত মই মেছেজ খুলি চালোঁ হোৱাটছএপটো খুলি চালোঁ চাওঁতে মই দেখা পালোঁ পাঁচটা চৈধ্যত আৰু পাঁচটা কিমানত ঊনৈছ পঁচিছত নেকি মানে মেছেজ দিছে যে কি কয় স্কুল বন্ধ ইমান ৰাতিপুৱা ৰাতিপুৱা নুশুনে মোবাইল খুলি চাব আৰু ৰাতিপুৱা ইমান ৰাতিপুৱা বুলি নহয় ৰাতিপুৱাৰ ভাগত তেনেকৈ মোবাইল আচলতে হেৰি কৰা নহয় ল'ৰা ছোৱালী স্কুলত পঠাই কাম বন আজৰি কৰি লৈহে মানুহে মোবাইল হাতত লয় তো তেনেকৈ মেছেজ দিলেতো নহয় আৰু যোৱাকালিয়ে আচলতে মেছেজ দিব লাগিছিলে তো সেইটো কাৰণে আচলতে বহুত ষ্টুডেণ্ট আহি পেলাই ঘূৰি যাব লগা হৈছে আৰু যেই নহওক সেইখিনি গ'ল আৰু মই আজি বেলেগ আৰু বেছি একো হেৰি নকৰোঁ সাতাইছ মিন মোৰ বাৰ্থডে' আছিলে আপোনালোকে নিজে গম পায় তো সেই সাতাইছ মাইৰ বাৰ্থডেৰ অলপমান মানে আমি তিনিজনে এটা পাৰ্টি কৰিছোঁ আৰু সেই পাৰ্টিটো ক'ত কৰিছোঁ আপোনালোকে চাই যাওঁ আৰু যদি চাই পেলাই ভাল পায় তেতিয়াহ'লে লাইক চেয়াৰ আৰু চাৰ্টিফিকেট কৰি দিব একেবাৰে নাপাহৰিব আমি আহি মালিগাঁও পালোঁ বড়ো বজাৰ আৰু ৰাজে এ টি এমত গৈছে পইচা ওলাব মই পাৰ্টি দিম তেতিয়া মোৰ পইচা হেৰি কৰিব লাগিব বৰ্তমান মানে লগত নাই সেই এ টি এমখন দি দিছোঁ ওলাবৰ কাৰণে আৰু এয়া মৰমে কান্দি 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 যদি চৰাইটো লৈ নাহো তেতিয়াহ'লে সি নাহে সেইটো কাৰণে লৈ আহিছোঁ এয়া কি কৰিব আৰু উপায় নাই

누구든 한번 보고 외국요양을 표현한다. 동네 대교ливо 하는 � anf refin Calender ঘৰত কৰি পেলাই আহিম বুলি এই কওঁতে নিজৰ ড্ৰেছে খুলি দিলে নাযাওঁ মই এনেকৈ থাকক বাকচৰ নিচিনা হ'ব ইয়াতে ৰাখিছো ইয়াতে থাকক এনেই এই হোটেলখনত মানুহবোৰক ফুল থাকে মানে মানুহৰ পিটটো অলপমান কমিটো আমি চিকেন নাখাওঁ মটন খাম ন আৰু এটা কথা কৈ দিওঁ এইটো মানে ফেমাছ হয় সেইকাৰণে ইয়াতে আঠ পিছ মটেনত কিমান টকা কিয় আজি মাছৰ চাটনিটো নাই যে পাপৰ বৰা মাছৰ চাটনি এইবিলাক আঁকি পাওঁ বাকী এইটো কি হয় এটা এটাকৈ আহি থাকিব চাবত পূৰা ঠাল ভৰ্তি হৈ যায় গোটেইখিনি দেখাই থাকিলে আপোনালোকক মই খাব নোৱাৰিম সেয়ে মই হেৰি কৰিছোঁ সেয়া চুটকি দিয়ক আলু সিদ্ধ খাবা খাম সেয়া পাপৰ আহিল এজন এজনকে মানে আহিল পাব পাপৰ দি দিবা অঁ এইবাৰ আলু চকা আৰু এইফালে মাক দিছে আণ্টি আৰু এয়া আমাৰ মটন আহি গ'ল চিনাকি ল'ৰা এইবিলাক আৰু মই কি কি আইটেম আছে মই প্ৰথমৰ পৰা এবাৰ কৈ দিছোঁ এয়া মাছৰ চুটকী মাছৰ চাটনি এয়া মিক্স ভেজ আৰু এয়া হ'ল আলু চখা আৰু ইফালে হ'ল পাপৰ ইফালে নেমু টেঙা আৰু এইটো শাক এইটো শাক ভাজি নেকি শাক ভাজি আৰু এইটো কিহৰ চাটনি পদিনা পদিনাাৰ চনি চালা শাক ভাজি আৰু এইটো কি হয় অঁ আৰু মাট আৰু এইফাল

त <imitation> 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 চুপি মাছৰ ভাত নিদিওঁ মই এনেই বেলেগত ভাত খাওঁ মামৰ চাওঁ আপোনালোকক সেইখিনি আনিব দেখা ন তাৰপিছত আৰু আলু ভাজি কিবাকিবি আনিছিলে ত' আমি নলবাৰী ইমান ভাত খাব নোৱাৰি আৰু এতিয়া পায়স এনেই থানতে দিয়ে আমাক অলপ স্পেচিয়েল কৰি বাতি গৰম পিন্ধিছে ভাত দি তেনেকৈ দিছে বহুত মানে এই প্ৰথম অৱস্থাত সিহঁতে ইমান নিদিয়ে মানে বহাৰ পিছত এজন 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 মানে আনি পেলাই এজন এজনকৈ দি থাকে ধুই থাকে পুৰাত মানে ভাত অকণমান দিয়ে কিন্তু এইবিলাক আইটেম মানে গুণ দিয়ে নহয় ভাত পুৰা হৈ যায় তেনেকুৱা ট্ৰাই খোৱা শেষেই হ'ল এতিয়া মই পায়সখিনি খাই লওঁ তাৰপিছত আৰু আপোনালোকক লগ পাওঁ ইমান ভালেই আহিলোঁ হোটেলৰ পৰা খাই বৈ আৰু এতিয়া ৰেষ্ট কৰোঁ এতিয়া তিনিটা পঞ্চাছ হ'ল ত' ভিডিঅ'টো মই ইয়াতে সমাপ্ত কৰিলোঁ আৰু যদি মোৰ ভিডিঅ'টো চাই আপোনালোকে ভাল পায় তেনেহ'লে প্লিজ লাইক কমেণ্ট শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি দিব নাপাহৰিব আৰু লগতে ফেচবুক পেজত যদি মোৰ চাই আছে তেতিয়াহ'লে ফ'ল' কৰি ল'ব বুলি আশা কৰিলোঁ ত' আজিৰ কাৰণে বাই বাই